সৈতে চুক্তিবদ্ধ হওয়ার পাছতে বিএসএনএলৰ যেন কপাল ফুলিল বিএসএনএলে ইটোৰ পাছত সিটো কৈ ভাল খবৰ জনায় আছে এবাৰ জানিব পৰা গৈছে যে আগন্তুক ছমাহৰ ভিতৰতে বিএসএনএলৰ 5G নেটৱৰ্ক আপোনাৰ মোবাইলত উপলব্ধ হ'ব ইতিমধ্যে 5G সেৱা উন্নীতকৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে ট্ৰায়েল পিৰিয়ড ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু অতি শীঘ্ৰে আগন্তুক ছমাহৰ ভিতৰতে আপোনাৰ মোবাইলতো উপলব্ধ হ'ব বিএসএনএলৰ 5G সেৱা এই মুহূৰ্তত আমি সবিস্তাৰে খবৰৰ সবিশেষ লৈ আনিছো তাতৰ সৈতে চুক্তিবদ্ধ হোৱাৰ পাছতে বিএসএনএলৰ যেন কপাল ফুলিছে ভাগ্য উদয় হৈছে এইটোৰ পাছত সিটোকৈ ভাল খবৰ বিএসএনএলে দিয়া পৰিলক্ষিত হৈছে বিএসএনএল গ্ৰাহকৰ সংখ্যা বৃদ্ধি হৈছে ব্যৱহাৰকাৰীয়ে বৃদ্ধি পাইছে আৰু বিভিন্ন লোকে বিভিন্নজনে আচলতে নিজৰ নিজৰ চিমসমূহ বিএসএনএলৈ পোৰ্ট কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজতে বিএসএনএলে পুনৰ ভাল খবৰ দিছে অতি শীঘ্ৰে বিএসএনএলৰ 5G সেৱা আপোনাৰ মোবাইলত উপলব্ধ হ'ব বিএসএনএল ব্যৱহাৰকাৰীসকলৰ বাবে এতিয়া ভাল খবৰ আহি পৰিছে এয়াৰটেল জিঅ' ভোডাফোনে ৰিচাৰ্জ প্লেনৰ দাম যিটো বৃদ্ধি কৰিছে তাৰ লগে লগে এতিয়া যেন বিএসএনএলে সেই লাভৱান হ'ব বিএসএনএল লাভৱান হৈছে বিএসএনএলৰ ব্যৱহাৰকাৰীৰ সংখ্যা বৃদ্ধি পাইছে আৰু ইয়াৰ সৈতে সংস্থাই এতিয়া 5G পৰিষেৱাৰ নেটৱৰ্কক লৈ পৰীক্ষা নিৰীক্ষা চলাই আছে ট্ৰায়েল পিৰিয়ড ইতিমধ্যে আৰম্ভ হৈছে এতিয়া প্ৰশ্ন হৈছে যে কেতিয়া লঞ্চ কৰা হ'ব 5G পৰিষেৱা কেতিয়া আপোনাৰ মোবাইলত উপলব্ধ হ'ব বিএসএনএলৰ 5G পৰিষেৱা তাৰ উত্তৰ এতিয়া বিএসএনএলে লৈ আনিছে বিএসএনএলে জনাইছে যে আগন্তুক ছমাহৰ ভিতৰতে 5G সেৱা উন্নীতকৰণৰ কাম সম্পন্ন কৰা হ'ব আৰু বৰ্তমান সময়ত চলি আছে 5G পৰিষেৱা আৰু 4G পৰিষেৱাৰ পৰীক্ষা নিৰীক্ষা চলি আছে আৰু অতি শীঘ্ৰে সকলোৱে বিএসএনএল উপভোক্তাৰ মোবাইলে উপলব্ধ হ'ব 5G আৰু 4G পৰিষেৱা আৰু বেচৰকাৰী টেলিকম সংস্থাসমূহৰ ৰিচাৰ্জ প্লেনৰ দাম বঢ়োৱাৰ পাছতে এতিয়া কপাল ফুলিছে ভাগ্য উদয় হৈছে বিএসএনএলৰ আৰু বেছিভাগ লোকৰে এতিয়া বিএসএনএলৰ প্ৰতি আস্থা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু এই প্ৰসংগত কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই বিএসএনএল সম্পৰ্কে এটা বিবৃতি জাৰি কৰিছে যে বিএসএনএলৰ ব্যৱহাৰকাৰীৰ সংখ্যা বৃদ্ধি পাইছে আৰু নেটৱৰ্কতো দ্ৰুতভাৱে চিম পোৰ্ট কৰা হৈছে বিভিন্নজনে নিজৰ নিজৰ চিমসমূহ পোৰ্ট কৰিছে বিএসএনএললৈ আৰু জিঅ' আৰু এয়াৰটেল আৰু ভোডাফোনৰ ৰিচাৰ্জ প্লেন যিহেতু বৃদ্ধি পাইছে তাৰ পৰিৱৰ্তে বিএসএনএলে আচলতে অতি কম টকাতে অতি কম দামতে ৰিচাৰ্জ প্লেনসমূহ দি আছে আৰু যাৰ বাবে বিএসএনএলৰ উপভোক্তা বৃদ্ধি পাইছে আৰু চৰকাৰীও টেলিকম কোম্পানীৰ এই অগ্ৰগতিত খুবেই শোক প্ৰকাশ কৰিছে আৰু অতি শীঘ্ৰে 5G পৰীক্ষা আৰম্ভ কৰাৰ যোজনা চলাইছে যাতে ব্যৱহাৰকাৰীয়ে ভাল নেটৱৰ্ক কোৱালিটি পাব পাৰে আৰু ইয়াৰ মাধ্যমেৰে ব্যৱহাৰকাৰীয়ে দীৰ্ঘ সময়ৰ বাবে বিএসএনএলৰ সৈতে যুক্ত হৈ থাকিব চৰকাৰে উল্লেখ কৰিছে যে বিএসএনএলৰ 4G নেটৱৰ্ক আৰু 5G পৰীক্ষা আৰম্ভ কৰাৰ বাবে নিৰন্তৰ কাম কৰিছে এই সংস্থাটোৱে ইতিমধ্যে ট্ৰায়েল পিৰিয়ড আৰম্ভ কৰা হৈছে আৰু আগন্তুক ছমাহৰ ভিতৰতে নেটৱৰ্ক উপলব্ধ হ'ব 5G নেটৱৰ্ক বিএসএনএলৰ 5G নেটৱৰ্ক মোবাইলে উপলব্ধ হ'ব কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই কৈছে প্ৰধানমন্ত্ৰীৰ আত্মনিৰ্ভৰ ভাৰতৰ অধীনত বিএসএনএল নেটৱৰ্কত পৰিৱৰ্তন অনা হৈছে আৰু বিএসএনএলৰ দেশীয় নেটৱৰ্ক 4G আগন্তুক কেইটামান মাহৰ পাছতে সমগ্ৰ দেশতে বিএসএনএলৰ 5G আৰু 4G পৰিষেৱা উপলব্ধ হোৱাৰ কথা জনাইছে আৰু তাৰোপৰি আগন্তুক ছমাহৰ ভিতৰত দেশৰ বেছিভাগ অঞ্চলতে 4G নেটৱৰ্ক পাব আৰু ইতিমধ্যে দিল্লী আৰু চেন্নাই আৰু বাংলাদেশৰ দৰে চহৰত বিএসএনএলৰ 5G ট্ৰায়েল আৰম্ভ কৰা হৈছে ইতিমধ্যে ট্ৰায়েল পিৰিয়ড আৰম্ভ হৈছে আৰু ট্ৰায়েল শেষ হ'লেই মানুহে দ্ৰুত ইণ্টাৰনেট লাভ কৰিব বুলি জনাইছে আৰু ইতিমধ্যে ভাল খবৰ দিছে বিএসএনএলে তাতৰ সৈতে চুক্তিবদ্ধ হোৱাৰ পাছতে ইটোৰ পাছত সিটোকৈ ভাল খবৰ দিছে বিএসএনএলে আৰু এইবাৰ যিহেতু ব্যৱহাৰকাৰীৰ সংখ্যা বৃদ্ধি পাইছে লাখে লাখে লোকে নিজৰ চিমসমূহ পোৰ্ট কৰিছে আৰু তাৰ পাছতে বিএসএনএলে এতিয়া ভাল খবৰ দিছে যে ইতিমধ্যে 5G আৰু 4G উন্নীতকৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰা হৈছে আৰু এই পৰীক্ষা নিৰীক্ষা শেষ হ'লে সকলোৱে দ্ৰুতগতিত বিএসএনএলৰ সেৱা লাভ কৰিব বিএসএনএলৰ 5G উন্নীতকৰণৰ কাম ইতিমধ্যে আৰম্ভ হৈছে ট্ৰায়েল পিৰিয়ড চলি আছে আৰু ট্ৰায়েল পিৰিয়ড শেষ হোৱাৰ পাছতেই সকলোৰে মোবাইলত উপলব্ধ হ'ব বিএসএনএলৰ 5G সেৱা যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।